কোৱা হয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এই মুহূৰ্তত অপ্ৰতিদ্বন্দ্বী কিন্তু এবাৰ নিজ ঘৰতে বিদ্ৰোহৰ মুখামুখি হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী খুদ ভাতৃৰ পৰা তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে প্ৰধানমন্ত্ৰীগৰাকী প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে ভাতৃ প্ৰহ্লাদ মোদী ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে দিল্লীত বিক্ষোভ আৰম্ভ কৰিছে প্ৰহ্লাদ মোদীয়ে ৰেচন বিতৰক সংস্থাৰ স্বাৰ্থ ৰক্ষাৰ বাবে কেন্দ্ৰীয় চৰকাৰে সমূহ সমৰত নামি পৰিছে মোদীৰ ভাতৃ দেশৰ বিভিন্ন প্ৰান্তত বিক্ষোভ প্ৰদৰ্শন অল ইণ্ডিয়া ফেয়াৰ্ছ প্ৰাইচ শ্বপ ডিলাৰ এছ'চিয়েচনৰ বিতৰক সংস্থাৰ কমিশ্যন বৃদ্ধিৰ বাবে এই প্ৰতিবাদ সংগঠনটোৰ বৰ্তমান পঞ্জিকেটি ৰেচনত 20 পইচা কমিশ্যন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে কিন্তু কেন্দ্ৰৰ এই চৰ্ত মানি ল'ব খোজা নাই সংগঠনটোৱে সংগঠনটোৰ দাবী প্ৰতি কেজি ৰেচনত 4.40 টকা কমিশ্যন দিয়া হওক অৱশ্যে সংগঠনৰ এই দাবী মানিবলৈ ৰাজি হোৱা নাই কেন্দ্ৰীয় চৰকাৰ যাৰ বাবে দেশৰ ভিন্ন প্ৰান্তত এতিয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে অল ইণ্ডিয়া ফেয়াৰ প্ৰাইচ শ্বপ ডিলাৰ ফেডাৰেচনে উল্লেখযোগ্য যে সংগঠনটোৰ সহকাৰী সভাপতি পদত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদী কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে এই প্ৰতিবাদী কাৰ্যসূচীক নেতৃত্ব দিছে নৰেন্দ্ৰ মোদীৰ ভাতৃ প্ৰহ্লাদ মোদীয়ে আনকি আগন্তুক লোকসভাৰ বৰ্ষাকালীন অধিৱেশনৰ সময়ত সংসদ ভৱন ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছে সংগঠনটোৱে উক্ত কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীৰ ভাতৃও এক কথাৰ সংসদৰ ভিতৰত প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিৰ সময়তে বাহিৰত ভাতৃ প্ৰহ্লাদ মোদীয়ে আগবঢ়াব চৰকাৰ বিৰোধী শ্লোগান যিটো কথা আজিৰ প্ৰেক্ষাপটত উল্লেখনীয় ঘটনা হিচাপে চিহ্নিত হৈছে গুৰুত্বপূৰ্ণ যে সংগঠনটোৰ এই প্ৰতিবাদী কাৰ্যসূচী দেশৰে ভিন্ন প্ৰান্তলৈ লৈ যোৱাৰ দায়িত্ব গ্ৰহণ কৰিছে প্ৰহ্লাদ মোদীয়ে সেই উদ্দেশ্যে শীঘ্ৰেই পশ্চিমবংগ ভ্ৰমণ কৰিব মোদীৰ ভাতৃয়ে পশ্চিমবংগত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰো সহযোগিতা কামনা কৰিছে প্ৰধানমন্ত্ৰী মোদীৰ ভাতৃয়ে আনকি তেওঁ এখোজ আগবাঢ়িবলৈ গৈ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে পশ্চিমবংগ চৰকাৰে ৰাজ্যখনৰ সকলো নাগৰিককে ৰেচন প্ৰদানৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই কথা মুকলিকৈ প্ৰশংসা কৰিছে প্ৰহ্লাদ মোদীয়ে ৰাজনৈতিক প্ৰেক্ষাপটত নৰেন্দ্ৰ মোদীৰ প্ৰতিদ্বন্দ্বী হিচাপে পৰিচিত মমতা বেনাৰ্জীক ভাতৃ প্ৰহ্লাদ মোদীয়ে কৰা প্ৰশংসা এই মুহূৰ্তত উল্লেখযোগ্য ঘটনা হিচাপেই নিশ্চয় চিহ্নিত কৰিব পাৰি।